rajot punor botor biggan kendro khotorko bani zari korise ebar bojro botor khotorko bani zari korise botor biggan kendroi keba khonu jila dhumuha borokhonor logote bojro botor agjanoni pradan korise botor biggan kendro torofor praru itimote rajyor bibhinno pranto dekhibuli pa goise borokhon arambho hoise nena nepara borokhon mukhol thar borokhonor folot ratipor bhagore pore janajibon byahoto hoi porise tar majote botor biggan kendro torofor pra aji dintur prokash korise ekhon notun talika aru kun kun jila nam ase ami apnalokok janam he talikat kyonu bojro botor khotorko bani zari korise botor biggan kendroi milo eso ta dangor khobor agontu keba dilor rajyot probol bristipator rag janoni botor biggan kendror 33 kon jila loi jari kora hoise 33 kon jilat yelo ela jari kora hoise kun kun jilat botore rudro rup lobam apnalok jonai asu dhupuri dokkhin halmura gwalpara kukrajar jari kora hoise elar chirang baksa borpeta bongaigot elar jari korise botor biggan kendroi নলবাড়ী কামরূপ কামরূপ মেট্রোর ডরঙ্গত এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই উদালগুড়ি মরিগাঁও নগাঁও গুজাইত বতর বিজ্ঞান কেন্দ্র এলার্ট জারি করেছে পশ্চিম কার্বি আংলং গোলাঘাট আর শোণিতপুরত এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই বিশ্বনাথ লক্ষীমপুর ধেমাজি যোরহাটত এলার্ট জারি করেছে মাজুলি শিবসাগর চৰাইদেউ ডিব্ৰুগড়ত বতর বিজ্ঞান কেন্দ্রর এলার্ট তিনিচুকীয়া ডিমাহাসাও কাছাৰ হাইলাকানি করিমগঞ্জত এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্র আগন্তুক কেবাদিনলৈ রাজ্যত প্রবল বৃষ্টিপাতর আগজাননী বতর বিজ্ঞান কেন্দ্রর কোন কোন জেলাত হব ধারাকার বরখুন ধুমুহা বজ্রপাত আগন্তুক চারি দিনলৈ রাজ্যত বতর বিজ্ঞান কেন্দ্র এলার্ট জারি করেছে আর আমি আপনাদের এই জেলাসমূহৰ তালিকা সন্তেহভাৱে পাছত দেখুৱাম কিন্তু 33 খন জেলাতে বতর বিজ্ঞান কেন্দ্রই ধুমুহা বরখুনৰ লগতে বজ্রপাতৰ এলার্ট জারি করেছে আর ইতিমধ্যে রাজ্যৰ বিভিন্ন প্রান্তত ধুমুহা বরখুন আরম্ভ হৈছে বৰখুনৰ লগতে বজ্রপাতৰ যেহেতু আগজাননী দিছিল বতৰ বিজ্ঞান কেন্দ্ৰই কালি দিনটোৰ বতৰ বিজ্ঞান কেন্দ্ৰই এক বিশেষ তালিকা প্ৰকাশ কৰিছিল যিখন তালিকাৰ উজনিৰ পৰা নামনিলৈ আগন্তুক পাঁচ দিনলৈ এলার্ট জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই আৰু আজি পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী গতিকে সাৱধানে থাকক ৰাজ্যৰ কেবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই বজ্রপাতৰ এলার্ট জাৰি কৰিছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰখুন আৰম্ভ হৈছে পুৱাৰ ভাগৰে পৰাই জনজীৱন ব্যাহত হৈ পৰিছে নেৰা নেপেৰা বৰখুন আৰম্ভ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু কেৱল অসমেই নহয় কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত ইয়েলো এলার্ট জাৰি কৰিছে আৰু আনফালে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কেবাখনো জিলা জাৰি কৰা হৈছে ইয়েলো এলার্ট আমি আপোনালোকক এই তালিকাখন দেখুৱাবলৈ চেষ্টা কৰিম আজি দিনটোৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন বিশেষ তালিকা প্ৰকাশ কৰা হৈছে আৰু এইখন তালিকা আজি দিনটোৰ বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে ধুবুৰী জিলাত তিনি দিনৰ চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ 21 মাৰ্চ 22 মাৰ্চ 23 মাৰ্চ আৰু 25 মাৰ্চ তাৰিখে ধুবুৰীত ইয়েলো এলার্ট জাৰি কৰিছে অৰ্থাৎ আগন্তুক চাৰি দিনলৈ ধুবুৰীত ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই দক্ষিণ শালমৰাত আগন্তুক চাৰি দিনলৈ ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গোৱালপাৰাত আগন্তুক চাৰি দিনলৈ নেৰা নেপেৰা বৰষুণ ধুমুহা বজ্ৰপাতৰ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তাৰ পাছতে কোকৰাঝাৰত আগন্তুক চাৰি দিনলৈ ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং বুলি উল্লেখ কৰিছে এণ্ড হেভি ৰেইন এণ্ড ভেৰি লাইকলি আইচলেটেড প্লেচেছ বুলি উল্লেখ কৰা হৈছে কোকৰাঝাৰৰ পাছত আছে চিৰাং জিলা আগন্তুক পাঁচ দিনলৈ চিৰাং জিলাত এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বাক্সাত আগন্তুক তিনি দিনলৈ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তাৰ পাছতে আছে বৰপেটা বৰপেটাত আগন্তুক তিনি দিনলৈ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বঙাইগাঁও জিলাত আগন্তুক তিনি দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলার্ট নলবাৰীত আগন্তুক দুদিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰই এলার্ট জাৰি কৰিছে কামৰূপ ৰুৰেলত আগন্তুক চাৰি দিনলৈ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কামৰূপ মেট্ৰত আগন্তুক চাৰি দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলার্ট দৰঙত এদিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে 33খন জিলাতে এই মুহূৰ্তত আমি জনাই আছো উদ্বেগজনক খবৰ কিন্তু 33খন জিলাতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইয়েলো এলার্ট জাৰি কৰা হৈছে দৰঙৰ পাছত আছে উদালগুৰি জিলা আগন্তুক দুদিনৰ বাবে উদালগুৰিত জাৰি কৰা হৈছে ইয়েলো এলার্ট মৰিগাঁৱত আগন্তুক চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই নগাঁৱত আগন্তুক চাৰি পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ইয়েলো এলার্ট ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই এই আটাইকেইখন জিলাতে বজ্ৰপাতৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই নগাঁৱৰ পাছত আছে হোজাই জিলা আগন্তুক চাৰি দিনৰ বাবে হোজাইত জাৰি কৰা হৈছে ইয়েলো এলার্ট তাৰ পাছতে আছে পশ্চিম কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙত আগন্তুক চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কাৰ্বি আংলঙত আগন্তুক পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে গোলাঘাটত আগন্তুক চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ইয়েলো এলার্ট শোণিতপুৰত আগন্তুক তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে বিশ্বনাথত আগন্তুক তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে লক্ষীমপুৰত আগন্তুক চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ইয়েলো এলার্ট ধেমাজিত আগন্তুক চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে যোৰহাটত আগন্তুক চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট
জারি করা দেখিবলৈ পোৱা গৈছে জোৰহাটৰ পাছতে আছে মাজুলি মাজুলিত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জারি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ এলার্ট জারি কৰিছে আটাইকেইখন জিলাতে কিন্তু বজ্ৰপাতৰ এলার্ট বতৰ বিজ্ঞান কেন্দ্ৰ জারি কৰিছে ইয়া ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা প্ৰকাশ কৰা আজিৰ দিনটো যিখন তালিকা প্ৰকাশ কৰিছিল সেই তালিকা আমি আপোনালোকক দেখুৱাইছো মাজুলি পাছত আছে শিৱসাগৰ জিলা শিৱসাগৰত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জারি কৰা দেখিবলৈ পোৱা গৈছে চৰাইদেউত আগন্তুক পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জারি কৰিছে চৰাইদেউৰ সমান্তৰালকৈ ডিব্ৰুগড়ত আগন্তুক পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জারি কৰিছে তিনিচুকীয়াত আগন্তুক চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জারি কৰিছে ডিমাহাছত আগন্তুক পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জারি কৰিছে কাছাৰত আগন্তুক তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জারি কৰিছে হাইলাকানীৰ আগন্তুক তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জারি কৰিছে ইয়েলো এলার্ট তাৰ পাছতে করিমগঞ্জত বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক পাঁচ দিনৰ বাবে ইয়েলো এলার্ট জারি কৰিছে ৩৩খনকৈ জিলাতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জারি কৰা হৈছে অৰ্থাৎ উজ্জনীৰ পৰা নামনি লৈ বতৰে কাল রূপ লব পাৰে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আৰু আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জারি কৰিছে পুনৰবাৰ ৰাজ্যত ইয়েলো এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী পাছতেই পুৱাৰ ভাগৰে পৰাই নেৰানেপেৰা বৰষুণত মুখলনাৰ বনখৰত জনজীৱন ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছিল আৰু পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰ আজিৰ দিনটোত এইখন তালিকা প্ৰকাশ কৰিছে যিখন তালিকাত বতৰ বিজ্ঞান কেন্দ্ৰ ৩৩খনকৈ জিলাতে বজ্ৰপাতৰ এলার্ট জাৰি কৰিছে গতিকে সাৱধানে থাকক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই তালিকা প্ৰকাশ কৰা হৈছে আমি পুনৰ আপোনালোকক সেই তালিকাখন দেখুৱাম কোন কোন জিলাৰ নাম আছে আমি আপোনালোকক দেখুৱাম কোন কোন জিলাত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে পুনৰ আমি আপোনালোকক দেখুৱাম প্ৰথমতে আছে ধুবুৰী চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে দক্ষিণ শালমৰাত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে গোৱালপাৰা জিলাত পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ সতৰ্কবাণী জাৰি কৰিছে কোকৰাঝাৰতো ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ সতৰ্কবাণী জাৰি কৰিছে চিৰাঙত সমান্তৰালভাৱে পাঁচ দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বাক্সাত তিনি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বৰপেটাত তিনি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বঙাইগাঁও তিনি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই নলবাৰীত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কামৰূপ ৰুৰালত চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কামৰূপ মেট্ৰ'ত চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে দৰঙত এদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে ওদালগুৰিত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে মৰিগাঁৱত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ধুমুহা বৰষুণ আৰু বজ্ৰপাতৰ এলার্ট জাৰি কৰিছে তাৰ পাছতেই নগাঁৱৰ হুজাইত সমান্তৰালকৈ ইয়েলো এলার্ট জাৰি কৰিছে নগাঁৱত পাঁচ দিনৰ বাবে আৰু হুজাইত চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে পশ্চিম কাৰ্বি আংলঙত চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কাৰ্বি আংলঙত পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে তাৰপাছতে গোলাঘাটত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ইয়েলো এলার্ট শোণিতপুৰত তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে বিশ্বনাথত তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে লখিমপুৰত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আগজাননী প্ৰকাশ কৰিছে লখিমপুৰৰ পাছত আছে ধেমাজি জিলা ধেমাজিত পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে যোৰহাটত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে মাজুলীত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে এইখন আজিৰ দিনটোত প্ৰকাশ কৰা তালিকা আমি আপোনালোকক দেখুৱাই আছো শিৱসাগৰত চাৰি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলার্ট জাৰি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে আটাইকেইখন জিলাতে তাৰ পাছত আছে চৰাইদেউ জিলা পাঁচ দিনৰ বাবে ইয়েলো এলার্ট আছে ডিব্ৰুগড়তো আছে পাঁচ দিনৰ বাবে ইয়েলো এলার্ট তিনিচুকীয়াত চাৰি দিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে তাৰ পাছতে আছে ডিমাহাছাতো পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এলার্ট জাৰি কৰিছে অৰ্থাৎ আগন্তুক পাঁচ দিনলৈ কেইবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰ সাৱধানবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে কাছাৰত আগন্তুক তিনি দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰ সাৱধানবাণী জাৰি কৰিছে তাৰ পাছতে আছে হাইলাকান্দি তিনি দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে আৰু কৰিমগঞ্জত পাঁচ দিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আৰু যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ আজিৰ দিনটো নতুন তালিকা প্ৰকাশ কৰিছে খন্তেক সময় পূৰ্বে বতৰ বিজ্ঞান কেন্দ্ৰই এখন তালিকা প্ৰকাশ কৰিছে ৰাজ্যবাসীক সাৱধানবাণী দিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই আৰু কালিৰ দিনটো ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ সাৱধানবাণীৰ পাছতে দেখিবলৈ পোৱা গৈছে উজ্জনীৰ পৰা নামনি লৈ বতৰ সলনি হৈছে বতৰে কাল ৰূপ ধাৰণ কৰিছে হঠাৎ পাৰাস্তম্ভ নিম্নগামী হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজতে পুনৰ ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰ আজিৰ দিনটোত এইখন বিশেষ তালিকা প্ৰকাশ কৰিছে যি তালিকাত ৩৩খন জিলাতেই ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই Thank you.
আৰু আমি মুহূৰ্ত জনায়েছো এটা উদ্বেগজনক খবৰ 33 খনকৈ জিলাতে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ গটিকে সাৱধানে থাকক আগন্তুক 5 দিনলৈ কেইবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েলো এলার্ট জাৰি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু ইতিমধ্যে আমি জিলাসমূহ জনায়েছো প্ৰতিখন জিলাতে বতৰ বিজ্ঞান কেন্দ্ৰ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে পুনৰ হঠাৎ ৰাজ্যত বতৰ হলনি হোৱা দেখিবলৈ পোৱা গৈছে আজি পুৱাৰ ভাগৰে পৰা মুখলধাৰ বৰষুণ আৰম্ভ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুবুৰী দক্ষিণ হালমৰা গোৱালপাৰা কোকৰাঝাৰত বৰষুণ ইতিমধ্যে পুৱাৰ ভাগৰে পৰা আৰম্ভ হৈছে চিৰাং বাক্সা বৰপেটা বঙাইগাঁও নলবাৰী কামৰূপ কামৰূপ মেট্ৰ দৰং উদালগুৰি মৰিগাঁও কুনিতপুৰ বিশ্বনাথ লক্ষীমপুৰ কাছাৰ হাইলাকানি কৰিমগঞ্জতো বতৰ ডাউৰিয়া হোৱা দেখিবলৈ পোৱা গৈছে ইয়াৰ লগতে নগাঁও হুজাই পশ্চিম কাৰ্বি আংলং গোলাঘাট বিশ্বনাথ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া আৰু ডিমাহাসাও হলনি হৈছে বতৰ আৰু বতৰ বিজ্ঞান কেন্দ্ৰই কালি দিনটো যেটো সাৱধানবাণী জাৰি কৰিছিল তাৰ পাছতেই নিখাৰ ভাগৰে পৰে বতৰ হলনি হৈছে আজি পুৱাৰ ভাগতো বহু অঞ্চলত মুখলধাৰ বৰষুণ আৰম্ভ হৈছে আৰু তাৰ পাছতে বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ এখন নতুন তালিকা প্ৰকাশ কৰিছে ইতিমধ্যে আমি আপোনালোকক সেই তালিকা দেখুৱাইছো ধুমুহা বৰষুণৰ লগতে আটাইকেইখন জিলাতে বজ্ৰপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে সাৱধানে থাকক ৰাজ্যবাসীক সাৱধানবাণী দিছে পুনৰবাৰ ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ লগতে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজিৰ দিনটোত এখন বিশেষ তালিকা প্ৰকাশ কৰিছে সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই যিখন যিহেতু আজিৰ দিনটোত প্ৰকাশ পোৱা তালিকাত দেখিবলৈ পোৱা গৈছে আটাইকেইখন জিলাতে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ লগতে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যতে জাৰি কৰিছে য়েল্ল' এলাৰ্ট আৰু অসমত উজনিৰ পৰা নামনিলৈ বতৰে কাল ৰূপ ল'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে আৰু ধুমুহা বৰষুণৰ ফলত হয়তো পুনৰ জনজীৱন ব্যাহত হ'ব পাৰে আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল ধুমুহা বৰষুণত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছিল যাতায়াত ব্যাহত হৈ পৰিছিল বহু বাসগৃহ ভাঙি টছ নছ কৰিছিল ধুমুহাই আৰু পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰ আগন্তুক 5 দিনলৈ এলাৰ্ট জাৰি কৰিছে ইতিমধ্যে গুৱাহাটী মহানগৰীকে ধৰি যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে সেই অঞ্চলসমূহত মুখলধাৰ বৰষুণ পোৱাৰ ভাগৰে পৰা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ উজনিৰ পৰা নামনিলৈ আজি প্ৰকাশ পোৱা তালিকাত আগন্তুক 5 দিনৰ বাবে ধুমুহা বৰষুণৰ লগতে বতৰ বিজ্ঞান কেন্দ্ৰই বজ্ৰপাতৰ আগজাননী প্ৰকাশ কৰিছে আৰু আমি ৰাজ্যৰ কেতবোৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছো বৰষুণৰ দৃশ্য আৰু বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে বিভিন্ন প্ৰান্তত গুৱাহাটী মহানগৰীকে আদি কৰি বিভিন্ন প্ৰান্তত বতৰ হঠাৎ সলনি হোৱা দেখিবলৈ পোৱা গৈছে পাৰাস্তম্ভ হঠাৎ নিম্নগামী হৈছে যিহেতু আগন্তুক বিগত সপ্তাহত দেখিবলৈ পোৱা গৈছিল হঠাৎ বৃদ্ধি হৈছিল পাৰাস্তম্ভ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছিল আৰু হঠাৎ বতৰ সলনি হৈছে বতৰে কাল ৰূপ লৈছে ৰাজ্যত উজনিৰ পৰা নামনিলৈ বতৰ ডাউৰীয়া আৰু পুৱাৰ ভাগৰে পৰা জনজীৱন ব্যাহত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণৰ বাবেই পুৱাৰ ভাগৰে পৰাই স্তব্ধ হৈ পৰিছে জনজীৱন আৰু হয়তো আগন্তুক 5 দিনলৈ এনে বতৰ হ'ব পাৰে বা এনে পৰিৱেশে বিৰাজ কৰিব পাৰে যাৰ বাবে আগন্তুক 5 দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে উল্লেখযোগ্য যে ৰাজ্যৰ আটাইকেইখন জিলাতে বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে অৰ্থাৎ উজনিৰ পৰা নামনিলৈ ৰাজ্যবাসীক সাৱধানবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 5 দিনলৈ সাৱধান হওক কিয়নো বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে 33খন জিলাতেই আৰু ইয়াৰ পূৰ্বে বতৰ বিজ্ঞান কেন্দ্ৰ সাৱধানবাণী পাছতে বতৰে ৰুদ্ৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে আৰু আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধানবাণী দিছে ৰাজ্যবাসীক Okay.
কিছু না